মুখামুখিত অনুপ চেতিয়া। 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ অন্তত চুক্তি কৰি কি পালে আলফাই? ষ্টুডিঅ'ত কঠোৰ প্ৰশ্নবানৰ সন্মুখত অনুপ চেতিয়া। 2022 চনত অসমৰ বাবে IIM খন চেংচন কৰা হ'ল। গতিকে IIM ৰ ইতিমধ্যেই বাকী ধৰণৰ টেকনিকেল ফাইলৰ সকলো কাম হৈ গ'ল। এতিয়া যদি আপোনালোকে চুক্তি কৰি কয় যে আমিহে IIM খন আনিছোঁ। হাত জোৰ কৰি পৰেশ বৰুৱালৈ অনুপ চেতিয়াৰ অনুৰোধ। উপসেনাধ্যক্ষ ৰাতুল কাকতিক কিয় চৰম শাস্তি দিছিল আলফাই? ৰাতুল কাকতিৰ চৰম শাস্তিৰ আঁৰৰ কাহিনী ক'ব অনুপ চেতিয়াই। কল্পজ্যোতি নেওগে সতীৰ্থ সদস্যৰ পৰা টকা লুটিলে নেকি? সাংসদ নৱশৰণীয়াই কি কৰিলে সতীৰ্থ আলফাৰ বাবে? আলোচনালৈ যোৱাৰ সময়ত সদায় শক্তিশালী অৱস্থানৰ পৰা আলোচনালৈ যাব লাগে, দুৰ্বল অৱস্থানৰ পৰা কেতিয়াও আলোচনালৈ যাব নালাগে। সন্ধিয়া 7:50 চাওক পৰাগমণি আদিত্যৰ সৈতে মুখামুখি।